কবিতার শিরোনাম হিয়ার প্রচলিত বেদন। নীরবতার দালানত যেতিয়া হুমুনিয়াবোরে আশ্রয় লয়, অস্থির আবেগবোরে ককবকাই উঠে দেহর শিরে শিরে। রোদকাচলি আহি চুমিছেহি মোৰ দুকাল, ৰিব ৰিব হিমচেঁচা বতাহ ছাতি উৰুৱাই নিউ নিউ কৰিছে মোৰ দুচকুৰ আধৰুৱা সপোন। বাৰে বৰণীয়া ৰঙে ফাকু খেলিছে মোৰ এৰি অহা দিনৰ স্মৃতিবোৰৰ সৈতে। পুৱাৰ হেঙুল বৰণীয়া ৰ'দালিৰ পোহৰে কুঁৱলীৰ শুভ্ৰতাৰ জাল ফালি শিহৰণ তুলিছে মোৰ কেঁচা কলিচা। হাতৰ যেন অতীতক যা যাবলৈ দিছো মোৰ হিয়াৰ প্ৰজ্বলিত বেদনাৰ অগ্নিত। হঠাৎ কেনেকৈ আজি ইমান নিষ্ঠুৰ হলা, দিয়া নাছিলো জানো তোমাক মোৰ মনৰ ঠিকনা। মোৰ অবিহনে জানো সুখী হ'ব পাৰিবা, দুচকুৰে বৈ অহা চকুপানীখিনি জানো অহংকাৰ আৰু অভিমানেৰে মোহাৰিব পাৰিবা। জীৱনৰ প্ৰতিটো খোজত কাষত থকাৰ প্ৰতিশ্ৰুতি আজি কেনেকৈ ডাঙৰ প্ৰশ্নবোধক কৰি আঁতৰি গলা। নিশাৰ মধুৰ সপোন পুৱাৰ দুচকু খুলিয়েই দিঠকে দি গ'ল মাথো এটি হুমুনিয়া। নীৰৱতাৰ দালানত যেতিয়া হুমুনিয়াবোৰে আশ্ৰয় লয়, অস্থিৰ আবেগবোৰে ককবকাই উঠে দেহৰ শিৰে শিৰে।